নিশা বৈদ্যহস্তীৰ চিঞৰ শুনিলে কেনেকুৱা লাগে? নিশ্চয় সকলোৰে বুকু কঁপি উঠে বৈদ্যহস্তী দেখিলে। কিন্তু সকলো সময়তে বৈদ্যহস্তী আতংক নহবও পাৰে। কাৰণ এই দৃশ্য দেখিলে ঠাইতে ৰৈ যাবলৈ মন যাব আপোনাৰ। হাহিমৰ এটা সুন্দৰ দৃশ্য। ৰদোজ্জ্বল এটিপুৱা বন্যহস্তীৰ এটা বৃহৎ জাকে স্নান কৰা দৃশ্যই আপ্লুত কৰিছে সকলোকে। পোৱালীসহ বনৰীয়া হাতীৰ এটা জাকে কাহিলিপুৱাতে অৱস্থান লৈছিল নদীখনৰ পাৰত। পাহাৰৰ পৰা কুলুকুলু সুৰে বৈ অহা সৰু নদীখনৰ সিপাৰে হাতীৰ জাকটো ৰোৱাৰ কাৰণটো হ'ল অপৰ্যাপ্ত খাদ্য ভাণ্ডাৰ। সৰু গাঁওখনৰ লোকসকলে বাস কৰা কলৰ খেতিডৰাই আকৰ্ষিত কৰিছিল হাতীৰ জাকটোক। নৈখনৰ ইপাৰে পৰ্যটনস্থলী, প্ৰায়ে দূৰ দূৰণিৰ পৰা ৰাইজ আহে লগে ভাগে প্ৰাকৃতিক পৰিৱেশত এসাঁজ খাবলৈ। তাৰ মাজতে হাতীৰ জাকটো দেখি আপ্লুত হ'ল সকলো। কাকো অসুবিধা নকৰাকৈ হাতীৰ জাকটো নামি গৈছিল পানী যুঁৱলিলৈ। দলটোৰ মখণ্ডাটোৰ পিছতেই বাকীবোৰ হাতীয়ে স্নান কৰাত ব্যস্ত নৈখনত। অলপ সময় ইফাল সিফাল কৰাৰ পিছতে হাতীৰ জাকটো পুনৰ পাৰত উঠিলেগৈ। নিশাটো ৰাইজৰ কলৰ বাগান, ধান খেতি, শাক পাচলি খাই পুৱা নৈখনত গা ধুই পুনৰ অৱস্থান ল'লে সিপাৰে। ৰাইজৰ অনিষ্ট কৰিলেও পৰ্যটনস্থলীলৈ অহা লোকসকলে হাতীয়ে স্নান কৰা নান্দনিক দৃশ্য দেখি আপ্লুত হোৱাই নহয় ৰোমাঞ্চিত হ'ল। অৱশ্যে নিশালৈ পুনৰ ৰাইজৰ খেতি যে তহিলং কৰিব তাক লৈ শংকিত গাঁওখনৰ ৰাইজ। পাহাৰীয়া অঞ্চলটোত প্ৰায়ে হাতীয়ে উপদ্ৰৱ চলাই আহিছে এই গাঁওখনত। হাজাৰ চেষ্টা কৰিও হাতীৰ জাকটো খেদি পঠিয়াব পৰা নাই বন বিভাগে। আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। নিশা বৈদ্যহস্তীৰ চিঞৰ শুনিলে কেনেকুৱা লাগে? নিশ্চয় সকলোৰে বুকু কঁপি উঠে বন্যহস্তী দেখিলে। কিন্তু সকলো সময়তে বন্যহস্তী আতংক নহবও পাৰে। কাৰণ এই দৃশ্য দেখিলে ঠাইতে ৰৈ যাবলৈ মন যাব আপোনাৰ। হাহিমৰ এটা সুন্দৰ দৃশ্য। ৰদোজ্জ্বল এটিপুৱা বন্যহস্তীৰ এটা বৃহৎ জাকে স্নান কৰা দৃশ্যই আপ্লুত কৰিছে সকলোকে। পোৱালীসহ বনৰীয়া হাতীৰ এটা জাকে কাহিলিপুৱাতে অৱস্থান লৈছিল নদীখনৰ পাৰত। পাহাৰৰ পৰা কুলুকুলু সুৰে বৈ অহা সৰু নদীখনৰ সিপাৰে হাতীৰ জাকটো ৰোৱাৰ কাৰণটো হ'ল অপৰ্যাপ্ত খাদ্য ভাণ্ডাৰ। সৰু গাঁওখনৰ লোকসকলে বাস কৰা কলৰ খেতিডৰাই আকৰ্ষিত কৰিছিল হাতীৰ জাকটোক। নৈখনৰ ইপাৰে পৰ্যটনস্থলী, প্ৰায়ে দূৰ দূৰণিৰ পৰা ৰাইজ আহে লগে ভাগে প্ৰাকৃতিক পৰিৱেশত এসাঁজ খাবলৈ। তাৰ মাজতে হাতীৰ জাকটো দেখি আপ্লুত হ'ল সকলো। কাকো অসুবিধা নকৰাকৈ হাতীৰ জাকটো নামি গৈছিল পানী যুঁৱলিলৈ। দলটোৰ মখণ্ডাটোৰ পিছতেই বাকীবোৰ হাতীয়ে স্নান কৰাত ব্যস্ত নৈখনত। অলপ সময় ইফাল সিফাল কৰাৰ পিছতে হাতীৰ জাকটো পুনৰ পাৰত উঠিলেগৈ। নিশাটো ৰাইজৰ কলৰ বাগান, ধান খেতি, শাক পাচলি খাই পুৱা নৈখনত গা ধুই পুনৰ অৱস্থান ল'লে সিপাৰে।
ৰাইজৰ অনিষ্ট কৰিলেও পৰ্যটনস্থলীলৈ অহা লোকসকলে হাতীয়ে স্নান কৰা নান্দনিক দৃশ্য দেখি আপ্লুত হোৱাই নহয়, ৰোমাঞ্চিত হ'ল। অৱশ্যে নিশালৈ পুনৰ ৰাইজৰ খেতি যে তহিলং কৰিব তাক লৈ শংকিত গাঁওখনৰ ৰাইজ। পাহাৰীয়া অঞ্চলটোত প্ৰায়ে হাতীয়ে উপদ্ৰৱ চলাই আহিছে এই গাঁওখনত। হাজাৰ চেষ্টা কৰিও হাতীৰ জাকটো খেদি পঠিয়াব পৰা নাই বন বিভাগে। আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।